অ' মাই গড, মানে কি জানে আজি যিটো থাম্বনেইলখন দেখিছে গমেই পাইছে আমি যাব ওলাইছিলোঁ মানে বিকাশৰ ঘৰলৈ আৰু আমি আপোনালোকৰ মৰমৰ শকুন্তলাৰ উৎপলৰ ঘৰলৈ লাঞ্চ কৰিব মাৰিছিল আজি আৰু ভাবিছিলোঁ এটা মানে কি আৰু কেজুৱেল এটা ইণ্টাৰভিউ কাইণ্ড অফ ভিডিঅ' এটা বনাওঁ যিহেতু আপোনালোকে সকলোৱে বিচাৰি আছে কিন্তু ৰাতিপুৱা উঠি যেতিয়া মানে দেৰিকৈ উঠিছোঁ বাৰু ৰাতিপুৱা উঠি সাহসে কৰিব পৰা নাছিলোঁ যে মই যাব পাৰিম বা কিবা কৰিব পাৰিম কাৰণ এনেকুৱা গৰম আছিল নহয় মই 9:30 বজাত উঠিছিলোঁ এনেকুৱা গৰম আৰু এতিয়া ফাইনেলি যোৱা টাইমত চাওকচোন বতৰটো ইমান ধুনীয়া মাই গড বৰষুণ দি আছে আই এম ভেৰি মাছ হেপ্পী যে বতৰটো ঠাণ্ডা আছে কিন্তু বৰষুণৰ কাৰণে তাক কি ফোন কৰিছিলে আমি যাবই পৰা নাই এতিয়াতো 12:30 বাজি গ'ল সি খাব ৰৈ আছে গতিকে যাওঁ আৰু তাত মানে কি বৰষুণটো আহিলে যাওঁ তাৰমানে অকণমান সেইটো কাৰণে ৰৈ আছোঁ গতিকে ওলাই কৰি একদম ৰেডি হয় গতিকে আপোনালোকে সকলোৱে বিচাৰি থকা উৎপলৰ লগত আপোনালোকে চিনাকি কৰি দিব গৈ আছোঁ তাৰ বিষয়ে গোটেইখিনি জনাম গতিকে অকণো স্কিপ নকৰা ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু এইখিনিতে কৈ থওঁ যিসকলে প্ৰমিছ অনুসৰি বৰ্তমান আপোনালোকৰ মৰমৰ শকুন্তলাৰ উৎপলক দেখাবলৈ গৈ আছোঁ তাৰ নাম মই গোটেইখিনি কৈ নিদিওঁ সি নিজে ক'ব গতিকে ফাইনেলি আমাৰ আপোনালোকৰ মাজত মৰমৰ আপোনালোকৰ মৰমৰ উৎপল নমস্কাৰ আৰু তোমাৰ নাম আচল নামটো নিজে কৈ দিয়া মোৰ নামটো বিকাশ বৰা বিকাশ বৰা আৰু ঘৰ ক'ত তোমাৰ মোৰ অৰিজিনেল গোলাঘাটত হয় ফৰকাটিং এইবাৰে মই তেতিয়াও মনত পৰিছিলোঁ ফৰকাটিং যেতিয়া ষ্টেচনটো পাইছোঁ তেতিয়া নামটো মানে কৈছে ফৰকাটিং সেই কবিতাটো মনত পৰি গৈছিলে বাকী ঘৰত কোন কোন আছে তোমাৰ ঘৰত আছে মা দেউতা ভণ্টি আছে ভণ্টি বিয়া হ'ল ভণ্টি এটা বাচ্ছা হৈছে দুবছৰ হৈছে আৰু মানে ভাগিন পোৱালি আছে আৰু মজা আমাৰো এটা মোৰো এটা ভাগিন পোৱালি আছে গম পায় মানে ছোৱালীজনী আছে আৰু বাকী কোৱা কি কৰি ভাল পোৱা কি কৰি ভাল পাওঁ বেছিকৈ গান চান শুনি ভাল পাওঁ ফুৰি ভাল পাওঁ এক্টিং কৰিও ভাল পাওঁ আৰু টেলেণ্টে ভৰপূৰ আৰু বহুজনে এটা এটা মানে ইমান মেছেজ আহিছিল ইমান কমেণ্টছ আহিছিল যে শকুন্তলাৰ উৎপলক লাগে উৎপলক লাগে উৎপলক লাগে গতিকে ফাইনেল আপোনালোকৰ অনুৰোধ মৰ্মে একদম আপোনালোকৰ উইচটো পূৰণ কৰিলোঁ উৎপলক আনি গতিকে উৎপলে মানে অ' বিকাশ চৰি মই একদম কনফিউজ হৈ গৈছোঁ আৰু আমি যেতিয়া এটা কেৰেক্টাৰ কৰোঁ আমি সেইটো এতিয়াও সুকন্যাক বৌ বুলিয়ে মাতোঁ কমেণ্ট কৰিলে আৰু মোৰ যোনে মা কেৰেক্টাৰ কৰিছে মা মা বুলিয়ে কওঁ আইঅ' তারপর যদি হোক হেৰি বাকি পড়া শুনা কিমানকে কইলা পড়া মই তাতে ফরকাটিং বিয়ে কইলো বিয়ে কইলো ফরকাটিং কলেজ পা বিয়ে কইলা দেন তারপরে গুয়াহাটি আইলা পিছত গুয়াহাটি গইলো মানে বেছি ডাঙৰ নহয় ডেট অফ বার্থ কিমান 1995 আর বার্থডে কেতিয়া উইশ কৰিব তোমাক 26 অক্টোবর গতিকে আহি আছে উইশ কৰিব একদম ধুনিয়াকে তোমার ইনস্টাগ্রাম আছে না আছে আছে ইনস্টাগ্রাম কি বলি বিকাশ বৰা 22 বলি আছে বিকাশ বৰা 22 আছে গৰি আপোনাক তাতে উইশ কৰিব পাৰিব ধুনিয়াকে আৰু শকুন্তলাখন তুমি কেনেকে পালা কুন্দলাটোত মোক নীলোৎপলে ফোন কৰিছিলে প্ৰথমতে নীলোৎপলে মই এটা আয়া বুলি ৱৰ্কশ্বপ কৰিছিলোঁ তেতিয়া নীলোৎপলে চিনি পাওঁ নীলোৎপলে ফোন কৰিলে তাৰ কেৰেক্টাৰ এটা আছে কেৰেক্টাৰৰ কথা ক'লে মোৰ শুনিও ভাল লাগিলে মোৰ লাইফত তেনেকুৱা ইমান লং টাইমৰ কেৰেক্টাৰ কৰিব নাই মানে স্কোপ থকা ইমান মানে কি কয় এইটো ইমান ৱেইট থকা এটা কেৰেক্টাৰ কৰিব পৰা নাছিলে ভয় লাগি আছিলে কাৰণে শ্বুটিঙত বহুত প্ৰব্লেমো হৈছে মোৰ লগতো চেম প্ৰব্লেম হৈছে কিন্তু এতিয়া কৰি পেলাই যিমানখিনি এতিয়া কৰি পেলাই বহুত ভাল লাগিছে যেতিয়া চাইছোঁ বহুত অভিজ্ঞতা পাইছে আৰু এইখিনি এটা কৈ চাওঁ নীলোৎপল দা অৰ্থাৎ মানে আমাৰ শকুন্তলা ধাৰাবাহিকখন এক্টিং কৰিছে দিগন্ত কেৰেক্টাৰ যে কৈছে তেখেত আমাৰ এছিষ্টেণ্ট ডিৰেক্টৰ হয় আৰু আমাৰ দুইজনকে নীলোৎপল দায়ে আচলতে আমাক প্ৰথমে মাতি সুৰেণা বাজ ডিৰেক্টৰ বাক দেখাইছে তাৰপিছতে আমি আমাক কাষ্টটো ফাইনেল কৰিছে আৰু আমাক গতিকে থেংক ইউ উৎপল আমাৰ দুইফালৰ পৰা কৈছোঁ আৰু হেৰি নীলোৎপলাক থেংক ইউ শকুন্তলা সকলো টীমত সকলো টীমটোলৈকে থেংক ইউ জনাইছোঁ আৰু শুন হেৰি কেনেকুৱা লাগিলে শকুন্তলা কামটো কৰি কেনেকুৱা কৰি বহুত ভাল লাগিছে কিন্তু মোৰ পৰাই চাগে বহুতে আমনি পাইছে যদি তুমি গালি খাইছা বা যদি মই গালি খাইছো মানে গালিখিনি দেখা নাপায় তাৰ পিছত যিটো আউটকাম ওলাইছে বা আউটপুট যিখিনি মৰমখিনি যে কৰিছে মৰমখিনি মোক কৰিছে বা তোমাক কৰিছে কোনে আমাক কোনে শিকাই পেলাই কামখিনি কৰাইছে সেইখিনি দেখো নাপায় গম নাপায় তুমি ডাইলগটো ভালকে কৈছা তুমি কৈছা বুলি ভাবিছা ন অবভিয়াছলি তুমি কৈছা কিন্তু সেইটো কোৱাইছে ধুনীয়াকৈ গতিকে থেংক ইউ সুনেনা বা বহুত কষ্ট কৰিছে পাপুদায়ে শ্বৰ্ট লোৱাৰ ক্ষেত্ৰত কেতিয়াও কম্প্ৰমাইজ নকৰে সেইকাৰণে আমি আচলতে গালিটো খাওঁ কাৰণ যদি কম্প্ৰমাইজ কৰিলে আমি গালি নাখাওঁ কাম কৰাৰ পিছতে কিবা ঘৰুৱা ঘৰুৱা ফিল্টাৰ হৈ যায় আৰু যোনে লাষ্ট ডেট না বেয়া লাগিছিল নে
বহুত বেয়া লাগিছে মোৰ বেয়া লাগিছিল বহুত মানে লগ নাই টিম এটা যিকোনো টিমতে কাম কৰাৰ পিছত টিমটো যেতিয়া কামখিনি হৈ যায় এণ্ডিঙৰ দিনাখন কিবা বহুত বেয়া লাগে দুখ কিবা এটা শেষ হ'ল যে কিবা এটা শেষ হ'ল ইভেন শকুন্তলা মোৰ লাহে লাহে কমি আহিছে তোমালোকৰ কাহিনীটো বিল্ড আপ হ'ব ধৰিছে তোমাৰ কেৰেক্টাৰটো শেষ হৈছে নেকি সেইখন লাহে লাহে শেষ হৈছে আৰু মানে মানুহৰ মাজত জীয়াই থাকিব কাহিনীত জীয়াই থাকিব কিন্তু মানে এজ এ চিন মোৰ লাহে লাহে নাইকিয়া হৈ গৈছে গতিকে বহুত কৰিলোঁ আৰু কি ফাৰ্ষ্টৰ পৰা আছোঁৱেই এতিয়া তোমালোকৰ ষ্টৰিটো বিল্ড আপ কৰা এওঁলোকক দি দিছোঁ শকুন্তলাত যোৱা জি লওক নি জিন্দগি এনেকুৱা হৈছে কথাটো এনে বিকাশে খাই কি ভাল পোৱা কি খাই ভাল পাওঁ কৰিলে হ'ল আৰু তুমি যদি এবাৰ প্ৰচেছটো জানা তাৰপিছত কৰি থাকিলে হ'ল বাৰু আৰু হেৰি দৰ্শকলে কি কবা তোমাক যে ইমান মৰম দিছে ইমান মৰম দিছে বহুত সাহস পাইছো দৰ্শকৰ পৰা এই গালিখিনি সকলো পাহৰি গ'লা ন তেতিয়া মৰমখিনি পাই বহুত মৰম দিছে তেনেকে মৰম দি থাকিলে কাম কৰিবলৈ বহুত সাহস পাম আৰু লাভ ষ্টৰিটো নালাগে লাভ ষ্টৰিটো আমি বেলেগ এটা ভিডিঅ' দেখাম গতিকে নেক্সট ভিডিঅ' আহিছে লাভ ষ্টৰি গতিকে চাব পাৰিব আই হোপ উৎপলৰ বিষয়ে জানি আপোনালোকে ভাল পালে একদম ধুনীয়া ধুনীয়াকৈ উৎপলে কথাখিনি ক'লে একদম সি আগতে ইণ্টাৰভিউ দিয়া নাই মোক কৈ আছে যে মোক কৈছে তুমি বোলে ইমান পৰপৰপৰকৈ কথা ক'ব পাৰা মোৰ বোলে দিগদাৰ হ'ব এতিয়া ইমান ধুনীয়া কথাবিলাক শুনিয়ে বহুত ভাল লাগি যায় থেংক ইউ ছ' মাছ বিকাশ এইখন সময় দিলা আৰু ধুনীয়াকৈ আজি বিকাশটো ঘৰত আহিছোঁ সঞ্জীৱ আছে সঞ্জীৱ আছে ইমান সময় কেমেৰা ধৰি আছিলে সঞ্জীৱে গতিকে মইতো অকলে সি কৈছে নাই সঞ্জীৱকো লৈ দিবা গতিকে আমি আজি লাঞ্চ কৰিম আৰু সেইখিনি নেদেখাওঁ আৰু কিহে কিহে লাঞ্চ কৰিম গোটেইখিনি ডেফিনেটলি স্পেচিয়েল কিবা বনাই আছে পাৰিলে দেখাম ডেফিনেটলি মোৰ ডেইলি ব্লগত অলপ মাজতে সময় দিম গতিকে থেংক ইউ ছ' মাছ বিকাশৰ কথাখিনি জানি চাগে ভাল আৰু স্পেচিয়েলি তাৰ লাভ ষ্টৰী নেক্সট ভিডিঅ'ত আহি আছে গতিকে চাই থাকিব মোৰ ব্লগ বাই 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 ব